সেরাপুঞ্জি থকার দরে লাগিছে মিহি জনি হনে হাই জনি মিহি সা ফ্রেন্ডস কি খবর ভালনে আপোনালোকৰ আশা কৰিছো সকলো ভালে আছে মই রশ্মি আনাটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি একদম গাড়ী ভিতৰ পৰা ষ্টার্ট কৰিছো আমি গৈ আছো এফালে কিন্তু কলে গৈ আছো মই নিজে নাজানো এয়া একেত বহি আছে একেতে আজি লৈ আহিছে কৈ আছে বোলা অকণ ফুৰি আহোগৈ আৰু এইটো মৰম পিছত কিন্তু কলে গৈ আছো নিজে নাজানো সেইকাৰণে আপোনালোককো লগত লৈ গৈ আছো কলে যাম আপোনালোককো দেখুৱাই যাম আৰু ৰাতিপুৱাই মানে ষ্টাৰ্ট কৰিম বুলি ভাবিলোঁ ব্লগটো কিন্তু একেবাৰে টাইম নাপালোঁ মই মানে এডিটিং কৰি আছিলোঁ সেইকাৰণে সময় নহ'লে আজি ৰাতিপুৱা সেইটো মই আপলোড দিলোঁ পূজাৰ ব্লগ হয় চাব আপোনালোকে কেনেকুৱা পায় কমেণ্টত জনাব পূজাৰ ব্লগ আৰু এতিয়া আমি ঘৰৰ পৰা ওলাই আহি আছোঁ আৰু চাই থাকিব আপোনালোকে আজি এই ব্লগটো ক'ত গৈ আছোঁ নাজানো গৈয়ে আছোঁ আৰু এইফালে এয়া চাওক পূজা মণ্ডপবোৰ ভাঙি আছে অলপ অলপকৈ বৰ ধুনীয়া পূজা পাতিছিলে এইফালে মিছা আমনি ফালে বহুত ধুনীয়া পূজা পাতিছিলে পূজা মণ্ডপবোৰ দেখিলেই গম পোৱা যায় ইমান ধুনীয়াকৈ মানে বনাইছে নহয় আৰু এতিয়া যিহেতু পূজা শেষ এই গোটেইবোৰ ভাঙি আছে ভাঙিলে কিন্তু মনটো খুব বেয়া লাগে নহয়নে বাৰু কিন্তু উপায় নাই ভাঙিবই লাগিব ইমান ধুনীয়াকৈ বনায় তাৰপিছত যে আকৌ ভাঙি পেলোৱা হয় দেখিলেই মনটো বৰ বেয়া লাগি যায় এইখিনিতে আহিবলৈ অকণমান ৰৈ দিছোঁ গাড়ীত উঠি আহি থাকি খুব আমনি লাগিছে সেইকাৰণে অকণমান ইয়াতে ৰৈ দিছোঁ মুকলি আকাশৰ তলত খুব ভাল লাগিছে ভিউটো বহুত ভাল লাগিছে চাগে আমি আহি থাকোঁতে হাতী বাবা দেখিলোঁ আৰু বৰ ভাল লাগিলে হাতী বাবাক যে দেখা পালোঁ আৰু এয়া দলং পাই গ'লোহি আমি কলীয়া ভোমোৰা দলং ফ্ৰেণ্ডছ ইয়াত বৰষুণ দি আছে মানে কোনোবা সময়ত মানে কি কৰা ৰ'দ অকণ দিয়ে আকৌ বৰষুণ দিয়ে এনেকুৱা হৈ আছে বতৰটো আৰু আমি মানে আহি আছোঁ আমাৰ ডেষ্টিনেশ্যন পোৱাগৈয়ে নাইকিয়া আৰু নাজানো এখেতে ক'লে লৈ যায় কি কৰে আমাৰ মানে তেজপুৰত বাইদেউহঁতৰ ঘৰো আছে বাইদেউহঁতৰ ঘৰলৈকো এপাক যাম এখেতে ক'লে বাইদেউহঁতৰ ঘৰত যোৱাৰ আগত ব'লা এপাক অকণমান ঘূৰি আহোঁ তেজপুৰৰ ফালে আমি বালিপাৰাৰ ফালে আহি আছো আৰু এইবোৰ চাওক এইবোৰ দিছেনে চিপ্ছৰ পেকেট এখেতে কিনি আনিছে আচলতে এতিয়া ভোকো লাগিছে অকণমান ঘৰত ভাত খাই আহিছিলো নিমখ তেল দি পেলাই ভাত কেইটামান খাই আহিছো এতিয়া ভোকো লাগিছে আৰু এখেতে এয়া কিনি আনিছে মৰমো গৈছে দেউতাকৰ লগত গৈ পেলাই সি কৈছে মোক সুধিব আহিছে আইচক্ৰীম খাবানে এতিয়া আকৌ গৈছে আইচক্ৰীম আনিবলে এই জেগাখিনি বহুতে ভাল লাগিছে আৰু এইবোৰ ডাঙৰ ডাঙৰ টাৱাৰ হয় আৰু এইফালে এইবোৰ বান্দৰৰ জাক দেখিছেনে আমি মানে আহি থাকোঁতে ইহঁত আমাৰ গাড়ীৰ ওচৰত ৰখি গ'লহি আহি পেলাই ইহঁতক মানে খোৱা বস্তু লাগে আমিও নাজানিছিলোঁ যে বান্দৰ পাম বুলি সেইকাৰণে মনটো খুব বেয়া লাগিছে এওঁ কৈছে যে অহা টাইমত কল পালে লৈ আহিব লাগিব বান্দৰক দিবৰ কাৰণে আমি বালিপাৰা পাই গৈছোঁহি অকণমান নামিছোঁ ইয়াতে ভিউটো চাওক ইমান ধুনীয়া ভিউ এয়া চা কিমান ভাল লাগিছে ইমান ধুনীয়া এটা পৰিৱেশ চাওকচোন একদম চেৰাপুঞ্জিত থকাৰ দৰে লাগিছে বহুত ভাল লাগিছে এই ৰাস্তাটো অলপ খলা বমা ৰাস্তা আৰু আমি এইদৰে জংঘলৰ মাজে মাজে গৈ আছোঁ আমি এতিয়া জীয়া ভৰালি নদীৰ ওচৰতে আছোঁ আৰু ইমান ভাল লাগিছে নহয় নদীখন দেখি পেলাই জীয়া ভৰালি আৰু এয়া এখেত সেইটো মৰম আৰু আপোনালোককো দেখুৱাই আছোঁ ৰ'ব ইমান ধুনীয়া লাগিছে নহয় ভালুকপুং পাই গৈছোঁহি আৰু যাব নোৱাৰিম এইখিনিৰ পৰাই আমি ৰিটাৰ্ণ হ'ব লাগিব কিয় যাব নোৱাৰিম আৰু মাটি খহি পৰি আছে সেইকাৰণে আমি আৰু আগলৈ যাব নোৱাৰিম এইখিনিতে ৰখি দিলোঁ আৰু ইয়াত কিনো বজাৰ বহিছে চাগে চাওঁ ভালুকপুঙত আৰু খুব ভাল লাগিলে আহি পেলাই ৱেডাৰটো বহুত ভাল নহয় একদম ঠাণ্ডা ভালুকপুঙত এয়া একদম গাঁৱৰ চব্জি মাইকী মানুহবোৰে আহি পেলাই বেচিছে
সব ঘরতে করা হয় শাক পাচলিখিনি দেখাত লাগিছে শাক পাচলিখিনি ভালেই হব ঘরত করা শাক পাচলি এইটো লাউটো লকসুন বজার কইলো ফ্রেন্ডস আহি আছো শাক পাচলি কইলো তেনেকুয়া বৰ বিশেষ নাই কিয়া শাক পাচলি আহা দেখা খেত গৈছে কল কিনিবলৈ ইয়াত বহুত বান্দৰ ৰাস্তাত ইমান বান্দৰ আমি মানে আহোঁতে বহুত বান্দৰ পাই আহিছোঁ আৰু বান্দৰখিনি মানে মানুহক একো নকৰে সিহঁতে মানে গাড়ীখন ৰখালে গাড়ীৰ ওচৰতে ৰখি থাকে সিহঁতে ভাবে যে কিবা দিব সিহঁতক খাবলৈ আহোঁতে মানে খুব বেয়া লাগিলে আমিও জনা নাছিলোঁ যে ইয়াত বান্দৰ পাম বুলি ৰাস্তাত আৰু মৰম মানে মনটো খুব বেয়া লাগিছে কি দেউতাকে কৈছে দেউতাক কল লোৱাচোন কল লোৱাচোন দেউতাকে তাক ক'লে যে আহোঁতে লম দিয়া দোকানত যদি পাওঁ তাকে আনিবলৈ গৈছে কল বান্দৰখিনি দেখিলে ভালো লাগে মই এনে আগতে আপোনালোকক আগৰ ব্লগত কৈছো যে বান্দৰ মই খুব বেয়া পাওঁ যিহেতু অনিষ্ট কৰে ঘৰৰ মানে ফুলৰ টাব পৰ্যন্ত একদম ভাঙি পেলাইছে পুলি উঘালি পেলাইছে সেইটো কাৰণে বেয়াও লাগে কিন্তু আজি মানে দেখি খুবেই ভাল লাগিছে একদম পোৱালি কোচত লৈ লৈ আহিছে যে মানুহে কিবা সিহঁতক খাবলৈ দিয়ে বুলি সেইকাৰণে সেয়া গৈছে কল কিনিবলৈ দোকানৰ পৰা কল পালে নে কল পালে কি কল আনিছে আইয়া জাহাজি কল এ কলৰ দাম আছে একদম কল বিজাৰ বিয়াৰ দাম হয়নি নিদিয়ে কল নিদিয়ে এয়া কল ফ্ৰেণ্ডছ লৈ আহিছে জাহাজি কল এয়া মৰমৰ এতিয়া মনটো ভাল লাগিছে ন এতিয়া সি বান্দক বান্দক কল খোৱাবা ন বান্দৰ চাওক বান্দৰ কল দিছো এয়া এয়া বান্দৰ বান্দৰ চাওক কিমান গাল বান্দৰ আহিছে দেখিছেনে কল খাবলৈ আৰু কলখিনি অনা সাৰ্থক হ'ল যিয়ে নহওক বান্দৰখিনি পালো মনটো ভাল লাগিলে এইবোৰ বান্দৰ চাওক এয়া বান্দৰ পোৱালি পোৱালি লৈও আহিছে এয়া পোৱালি এয়া এইটো শেষ কল আৰু লোৱা সেইটো বাই বাই বান্দৰ আমি এতিয়া ৰিটাৰ্ণ হৈ আহি আছো আৰু এতিয়া তেজপুৰ পামহিয়ে তেজপুৰত বাইদেউহঁতৰ ঘৰ আছে তাতে এপাক সোমাম কোনজনী এইজনী হয়নে ভাগিন বোৱাৰী ছোৱালী ন হয়নে নহয় অ কটকটি কটকটি কলে যায় অ মোক কিছুমান নামি গল মাকে মোক কাপোৰ দেখুৱাই আছে ছোৱালীয়ে কাপোৰ ঠান বান কৰিবলৈ গৈ আছে বাইদেউ ঘৰ আহি পালোহি অলপ আগত খাই কৰি আমি আজৰি পুৰি বনাই কৰি দিলে খালো ফ্ৰেণ্ডছ আমি এতিয়া বাইদেউহঁতৰ ঘৰৰ পৰা ওলাইছোঁ আৰু আজি বহুত ভাল লাগিলে এইদৰে অকণমান ঘূৰিলোঁ ফুৰিলোঁ আৰু বাইদেউহঁতৰ ঘৰতো আহি পেলাই এপাক সোমালোঁ আৰু আশা কৰিছোঁ আপোনালোকেও আজি এই ব্লগটো চাই ভাল পালে আৰু যদি ভাল পালে লাইক এটা নিশ্চয় কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব এইদৰে চাই থাকিব পুনৰ লগ পাম আপোনালোকক আজিলৈ আহিছোঁ বাই বাই